নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ বিৰুদ্ধে আমাৰ যি অভিযান আছে অব্যাহত আছে আৰু এই অভিযান জিলাখনক ড্ৰাগছ মুক্ত কৰিব নোৱাৰালৈকে অভিযান চলি থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক ড্ৰাগছ মুক্ত কৰিব বিচাৰিছে গতিকে এই অভিযান আমাৰ সদায় অব্যাহত আছে এই অভিযানৰ এক বিশেষ অংশস্বৰূপে যোৱাকালি আবেলি আমাৰ এটা বিশেষ অভিযান চলিছিলে আৰু সেই অভিযান কালত আমি হিমান্তৱৰ্তী অসম মিজোৰাম বৰ্ডাৰৰ পৰা আমি এটা অপাৰেচন আৰম্ভ কৰিছিলোঁ ৰাতি আৰু সেই অপাৰেচনটোত পিছত আমি এটা গাড়ী শিলকুৰি অঞ্চলত শিলডুবি শিলকুৰি পথত আমি এটা গাড়ী গাড়ী গাড়ীখন হ'ল বলেৰ' পিক আপ ভান গাড়ীখনৰ নাম্বাৰ হ'ল এ এছ ইলেভেন চি চি এইট ছিক্স নাইন ছেভেন এই গাড়ীখন আমি চিলুড়ি ৰোডত আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু যেতিয়া গাড়ীখন আমি খান তালাচী চলাওঁ গাড়ীখনত দুজন ব্যক্তি আছিলে এজন চালক আৰু এজন ব্যক্তি গাড়ীখনত আছিলে তেওঁলোকৰ নাম হ'ল আন আনোৱাৰ হুছেইন লস্কৰ ছান অফ আব্দুল জালিল জামালপুৰ ধলাই দ্বিতীয়জন ব্যক্তি ব্যক্তি আছিলে ৰিপান আহমেদ লস্কৰ ছান অফ অলতাফ হুছেইন লস্কৰ জলালপুৰ ধলাই এই দুইজন ব্যক্তিকে আমি সোধ পোছ কৰোঁ আৰু সোধ পোছ কালত সেই গাড়ীখনত স্পেচিয়েলি মেইড বা বিশেষভাৱে নিৰ্মিত এটা চেম্বাৰ কোঠাত তেওঁলোকে থাৰ্টি ফাইভটা চাবোনৰ বাকচত বাকচত নিচাযুক্ত সামগ্ৰী কঢ়িয়াই লৈ যোৱাৰ তথ্য আমি পাওঁ আৰু তাৰপাছত আমি যেতিয়া মিস্ত্ৰী আনি এই যেতিয়া আমি তাত খান তালাচী চলাওঁ তেতিয়া এই থাৰ্টি ফাইভটা বা পঁয়ত্ৰিছটা চাবোনৰ বাকচত ছাছপেক্ট টু বি হিৰইন ছাছপেক্টেড টু বি হিৰইন আমি জব্দ কৰোঁ আৰু জব্দ কৰি আমি সেইখিনি স্থলীতে ইণ্ডিপেণ্ডেণ্ট উইটনেছ বা তেওঁ সাক্ষীবাদীৰ সন্মুখতে আমি সেই সামগ্ৰীখিনি জব্দ কৰোঁ এই অভিযান কালত আমি যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ সেইখিনি আমি তাত ড্ৰাগ টেষ্টিং কিটৰ দ্বাৰা তাত আমি তাত পৰীক্ষণ কৰা হয় আৰু পৰীক্ষণ কালত এইটো আমি তাত পজিটিভ যিটো ৰিজাল্ট আমি পাইছোঁ আৰু তাৰপাছতে লগে লগে আমি গোটেই সামগ্ৰীখিনি আমি জব্দ কৰিছোঁ গাড়ীৰ সৈতে আৰু তাৰ লগতে এই যিখিনি সামগ্ৰী নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিলোঁ সেই নিচাযুক্ত সামগ্ৰীখিনিৰ ওজন যেতিয়া আমি ৱেইট লওঁ ওজন হ'ল ফ'ৰ হাণ্ড্ৰেড ফিফটিন গ্ৰামছ আৰু তাৰ লগতে দুই লাখ কেছ এমাউণ্ট নগদ ধন দুই লাখ নগদ ধন তেওঁলোকৰ পৰা আমি জব্দ কৰিছোঁ আৰু এই যিখিনি নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ সেই নিচাযুক্ত সামগ্ৰীখিনিৰ চোৰাং বজাৰত আজিৰ মূল্য হ'ব প্ৰায় দুই কোটিৰো অধিক প্ৰায় দুই দুই কোটি বিছ লাখ টকা হ'ব গতিকে সামগ্ৰীখিনি আমি জব্দ কৰিলোঁ মানুহ যিজন দুইজন ব্যক্তিক তেওঁলোকে চুবুৰীয়া ৰাজ্যৰ পৰা আমাক প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে তেওঁলোকে চুবুৰীয়া ৰাজ্যৰ পৰা তেওঁলোকে এই সামগ্ৰীখিনি প্ৰায় এসপ্তাহৰ আগতে তেওঁলোকে এই সামগ্ৰীখিনি লোধ কৰিছিলে আৰু লাহে লাহে তেওঁলোকে তাৰ পৰা অহা আৰম্ভ কৰিছিলে এটা আন্তৰা আন্তঃৰাষ্ট্ৰীয় সীমা অঞ্চলৰ পৰা আৰু আমি তেওঁলোকক ফ'ল' কৰি আছিলোঁ আৰু তাৰপিছত যোৱা নিশা আমি তেওঁলোকক ভৰিবলৈ সক্ষম হ'লোঁ আৰু এই অভিযান কালত যিসকল লোক আৰু জড়িত হৈ আছে এই যি নিচাযুক্ত সামগ্ৰীত অবৈধ যি সৰবৰাহ হৈছিলে এই সৰবৰাহৰ লগত যিসকল ব্যক্তি আৰু জড়িত হৈ আছে তেওঁলোকক আমি টেকনিকেল এনালিচিছৰ জৰিয়তে তাৰ আপৱাৰ্ড লিংকেজ আৰু ফৰৱাৰ্ড লিংকেজেছ বেক আপৱাৰ্ড মানে বেকৱাৰ্ড লিংকেজেছ আৰু ফৰৱাৰ্ড লিংকেজেছ যি আছে তেওঁলোককো আমি ধৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু আমাৰ যি এই অভিযান আছে নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে এই যি অভিযান আছে সেই অভিযান অব্যাহত থাকিব